হাই ফ্ৰেণ্ডছ, আজি এটা বম টপিক লৈছোঁ। মানে কথাটো একদম সৰু কথা, বহুতে জানেও আৰু বহুতে নাজানেও। চ' কথাটো এনা যে আপোনালোকেতো এৰোপ্লেনত যায় বেছি, সেই এৰোপ্লেনৰ ভিতৰত যি এয়াৰ হোষ্টেছ থাকে, সেই এয়াৰ হোষ্টেছ মাহা আপি কিয় থাকে? আপিৰ সলনিতো আপৰ থাকিব পাৰিলা হয়, কিন্তু আপা কিয় নাথাকে? চ' এইটো কথা জানে নেকি? যদি নাজানে এইটো ভিডিঅ' চাই থাকক, মই আজি ইউটিউবত তাকে আলোচনা কৰিম। চ' আহক জলদি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। চাওক, কথাটো এনা এয়াৰ হোষ্টেছ মাহা আপাও ৰাখিব পাৰে, কিন্তু তাহোন আপা নাৰাখে, আপি ৰাখে। কাৰণ আপিতকৈ আপাৰ ওজন 25-30 কেজি বেছি হৈ যায়, আৰু এয়াৰ এৰোপ্লেনখনৰ ভিতৰততো 4-5টা এয়াৰ হোষ্টেছ থাকে। আৰু এই এয়াৰ হোষ্টেছ মাহ যদি আপা ৰাখে, তেতিয়াহ'লে যদি 25 কেজিকৈও বেছিকৈ ধৰা যায়, 1 কুইণ্টল ওজন হ'ব। আৰু সেই 1 কুইণ্টল ওজন যদি 1 বছৰত এৰোপ্লেনখনত যদি অহা যোৱা কৰে, তেতিয়াহ'লে তেওঁলোকৰ 1 কৰোৰৰ ওপৰৰ, মানে প্ৰায় মেক্সিমাম 1 কোটি টকাৰ ওপৰৰ ফিউল তাহাৰ খৰচ হয়, মানে ইন্ধন খৰচ হ'ব। যিমানে বেছি ৱেইট যাব, সিমানেতো ইন্ধন বেছিকৈ খাব না। সেইকাৰণে আপাৰ সলনি আপি ৰাখে। আৰু আপি ৰখাৰ ফলত বিশ্বাস কৰক, তেওঁলোকে 1 বছৰত 1 কোটিৰো অধিক টকাৰ ফিউল বচাই আছে, মানে ফিউল ৰাখিছে। এই 1 কোটিৰো ওপৰত যি টকা পাই দি এয়াৰলাইনছে পাই আছে আপি ৰখাৰ ফলত। আৰু যদি আপি আপা ৰাখলা হয়, তেতিয়াহ'লেতো এই মাহ গোটেই গেলা হয়। চাওক, এটা আপি নিয়াৰ ফলত, মানে এয়াৰ হোষ্টেছ মাহ আপি ৰখাৰ ফলত 1 কোটি টকা এটা লাভ হৈ আছে বছৰি। চাওক, এইটো কেনা ইণ্টাৰেষ্টিং এটা কথা। ভাবিছোঁ এইটো কথা বহুতে নাজানে, সেইকাৰণে ইয়াৰ ওপৰত এটা ভিডিঅ' বনাই দিছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগিছে। যদি ভাল লাগিছে এটা লাইক কৰি দিব আৰু কমেণ্ট কৰিব নাপাহৰিব। আৰু নতুনকৈ যদি কোনোবাই চাই আছে, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আজিলৈ ইমানেই, থেংক ইউ। চাওক চাওক, এইটো এটা একদমেই সৰু টপিক আছিল, কিন্তু বহুতে নাজানিব পাৰে না, কিছুমানে জানে কিন্তু বেছি বেগে নাজানে। সেইকাৰণে এইটোৰ ওপৰত এটা ভিডিঅ' বনাই দিছোঁ। চ' বাই বাই, হ'ব আৰু, বাই।